ঘৰ বনোৱাৰ আগত এইটো ৰিল সেভ কৰি লওক। আজি আমি আহিছো তেজপুৰ ইউনিভাৰ্চিটি ৰোড, য'ত আমাৰ এৰাউণ্ড 3000 স্কোয়াৰ ফিটৰ G+2 বিল্ডিং প্ৰজেক্ট চলি আছে। ইয়াৰ গ্ৰাউণ্ড ফ্লোৰ সম্পূৰ্ণ পাৰ্কিঙৰ বাবে খালী থাকিব আৰু ফাৰ্ষ্ট ফ্লোৰত ওনাৰে বিচৰা মতে 4 BHK ধুনীয়াকৈ ডিজাইন কৰা হৈছে। এন্ট্ৰি কৰি আপুনি পাব স্পেচিয়াছ ড্ৰয়িং কাম লিভিং এৰিয়া, লগতে ৰখা হৈছে 7 ফিট বহলৰ কৰিডৰ আৰু এয়া হ'ল 13 by 14 ফিটৰ প্ৰথমটো বেডৰুম। এইটো হ'ল আন এটা বেডৰুম, এইটো ইকুৱেলি ডাঙৰ। ইয়াৰ লগতে আছে তৃতীয়টো মাষ্টাৰ বেডৰুম, দেখিবলৈ পাইছে ধুনীয়াকৈ কামখিনি কৰা হৈছে। আৰু এইটো হ'ল ডাইনিং এৰিয়া, ইয়াৰ লগতে আছে স্পেচিয়াছ কিচেন এটা। এয়া হ'ল টয়লেট এণ্ড বাথৰুম। আৰু যদি এইটো ৰুমৰ পৰা ওলাই আমি লেফ্টৰ ফালে যাওঁ, এইটো হ'ল 4th মাষ্টাৰ বেডৰুম আৰু লগতে দিয়া হৈছে এটা যথেষ্ট স্পেচিয়াছ পূজা ঘৰ। বৰ্তমান ব্ৰিকৱৰ্কৰ কাম অলমোষ্ট 80% কমপ্লিট হৈছে আৰু বাকী ইণ্টেৰিয়ৰৰ কাম আমি কি ধৰণে কৰিম আন এটি ভিডিঅ'ত চাব পাৰিব। আৰু আপুনি যদি আপোনাৰ সপোনৰ ঘৰ আমাৰ জৰিয়তে নিৰ্মাণ কৰিব বিচাৰে তেন্তে যোগাযোগ কৰক স্ক্ৰীনত দিয়া নম্বৰত।